বা 13 তাৰিখে আমি আপোনাৰ সময়ৰ জৰিয়তে আমি প্ৰচাৰ কৰিছিলোঁ যে আমাৰ সদৌ অসম মধ্য ইংৰাজী আৰু নিম্ন প্ৰাথমিক শিক্ষক সন্থাৰ তৰফৰ পৰা 22 জুলাই তাৰিখে আমি অৱস্থান ধৰ্মঘটৰ আমাৰ বিভিন্ন দাবী পূৰণৰ স্বাৰ্থত আমি আন্দোলনৰ হেৰি ঘোষণা কৰিছিলোঁ। কিন্তু আজি অলপ আগতে আমাৰ বিভাগীয় ফালৰ পৰা আমাক জনালে যে আমাৰ যি দাবী সেই দাবীসমূহ তেখেতসকলে আলোচনাৰ মাজে সিদ্ধান্ত ল'ব বা আলোচনাৰ জৰিয়তে আমাৰ কামখিনি সমাধান কৰি দিম বুলি কৈ পেলাই তেখেতসকলে বাৰ্তালাপ কৰিছে আৰু তাক আমাক প্ৰতিশ্ৰুতি দিছে। তেখেতসকলক সন্মান জনাই আমি ঘোষণা কৰা 22 তাৰিখৰ এই আন্দোলনৰ কাৰ্যসূচীটো সাময়িকভাৱে আমি স্থগিত ৰাখিছোঁ আৰু আমি তেখেতসকলে 26 তাৰিখলৈকে সময় লৈছে। এই 26 তাৰিখৰ ভিতৰত যদি আমাক এই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত আমাৰ যিটো টিউটৰৰ যিটো সমস্যা মানে শিক্ষকৰ পূৰ্ণ মৰ্যাদা দিয়াৰ কাৰণে আমি যিটো দাবী উত্থাপন কৰিছোঁ সেই দাবীৰ প্ৰতি যদি সম্পূৰ্ণ আমি সহায় নেপাওঁ আৰু আমাক যদি মানে সম্পূৰ্ণৰূপে সহযোগিতা নবঢ়ায় আমাৰ দাবী যদি পূৰণ কৰাৰ আশ্বাস সম্পূৰ্ণৰূপে লিখিত প্ৰতিশ্ৰুতি দি পেলাই যদি পূৰণ নকৰে তেতিয়াহ'লে অহা 26 তাৰিখৰ পিছত পুনৰ আকৌ আমি এনেধৰণৰ আন্দোলনৰ কাৰ্যসূচী আমি ঘোষণা কৰিম।